ছাত্ৰ ছাত্ৰীসকল পি কে এডুকেশ্যন ইউটিউব চেনেলসকলক স্বাগতম জনাইছোঁ মই ভূপতি আৰু আমি আজি শিকিবলৈ ওলাইছোঁ অনুসন্ধান ছিক্স পইণ্ট থ্ৰীৰ ছয় নম্বৰ অংকটো কি দিয়া আছে প্ৰশ্নটো চিত্ৰত যদি এ বি ই ত্ৰিভুজ এ বি ই সৰ্বভম ত্ৰিভুজ এ চি ডি দেখুৱাব লাগে যে ত্ৰিভুজ এ ডি ই সদৃশ এ বি চি অৰ্থাৎ আমাক কি দিয়া আছে দিয়া আছে যে এ বি ই এ বি ই অৰ্থাৎ এ টু ত্ৰিভুজ অভাৰ্ট কৰি আছোঁ এ বি ইটো ত্ৰিভুজ ইয়াৰ লগত সৰ্বসমৰলৈ দিয়া আছে এইটো হৈছে সৰ্বসমৰ চিন সৰ্বভম এ চি ডি ত্ৰিভুজ এতিয়া এ চি ডি কোনটো হ'ব ইটো এ চি ডি অৰ্থাৎ এইটো ত্ৰিভুজ এ এ চি ডি এইটো দুটা বাহু নহয় এটাই হয় মই এইটো জাষ্ট অভাৰ চাইড কৰি দি আছোঁ অভাৰ কৰি ৰাখি আছোঁ এই ত্ৰিভুজাক সৰ্বভোম বুলি দিয়া আছে আৰু সৰ্বসম মানে কি তোমালোকে নৱম শ্ৰেণীত এইটো পাই আহিছিলা দুটা ত্ৰিভুজ কেতিয়াও সৰ্বভোম বুলি কোৱা হয় ধৰা ত্ৰিভুজ এটা আছে নেকি এ বি চি আৰু ত্ৰিভুজ আন এটা আছে ত্ৰিভুজ পি কিউ আৰ এই ত্ৰিভুজ দুটাক কেতিয়াও সৰ্বভোম বুলি কোৱা হয় যেতিয়া আহি সিহঁতৰ অনুৰূপ বাহুবিলাক সমান হয় আৰু অনুৰূপ কণবিলাক তেতিয়া সমান হয় গতিকে আমি অনুৰূপকণ যদি ধৰোঁ আমি এ কণৰ লগত আমি পি কণটো সমান বুলি ধৰিলোঁ বি ৰ লগত চি আৰু বি ৰ লগত কিউ আৰু চিৰ লগত এই আৰ কণটো সমান বুলি আমি ধৰিলোঁ তেতিয়াহ'লে এই এ বি বাহুটো পি কিউৰ সমান হ'ব তাৰপিছত বি চি বাহুটো কিউ আৰৰ সমান হ'ব আৰু পি আৰ আৰু এ চি এই বাহুটো এই বাহুটো সমান হ'ব অৰ্থাৎ অনুৰূপ বাহুবিলাক সমান হয় আৰু অনুৰূপকণবিলাক সমান হয় গতিকে আমাক দিয়া আছে ত্ৰিভুজ এ বি ই সদৃ সৰ্বভোম এ চি ডি এ বি এ বি ই এইটো ত্ৰিভুজ আৰু এই ত্ৰিভুজ দুটা সৰ্বভোম বুলি দিয়া আছে আৰু আমাক প্ৰমাণ কৰিবলৈ দিছে এ ডি ই অৰ্থাৎ এ ডি ই সদৃশ এ বি চি এ বি চি অৰ্থাৎ এই সৰু ত্ৰিভুজটো আৰু গোটেই ডাঙৰ ত্ৰিভুজটো আমাক সদৃশ বুলি দেখুৱাব দিছে গতিকে আমি যিখিনি বস্তু দিয়া আছে কিন্তু লিখি ল'ম পোন প্ৰথমতে সমাধান দিয়া আছে কি দিয়া আছে ত্ৰিভুজ এ বি ই এ বি ই সৰ্বভম হয় সৰ্বসোমৰ চিন ত্ৰিভুজ এ চি ডি এইখিনি বস্তু দিয়া আছে আমি দেখুৱাব লাগে যে দেখুৱাব লাগে যে ত্ৰিভুজ এ ডি ই এডি ই সদৃশ ত্ৰিভুজ এ বি চি গতিকে এ বি চিৰ লগত এ ডি ই সমান বুলি আমি সদৃশ বুলি আমি দেখুৱাব লাগে গতিকে এতিয়া চোৱা সদৃশ দেখুৱাৰ চৰ্ত কি আছিলে হয়তো কণ কেইটা সমান হ'ব লাগিব ত্ৰিভুজ দুটাৰ নাইবা অনুপাতবিলাক সমানুপাত থাকিব লাগিব নাইবা এটা কণ আৰু তাৰ সনিষিত বা সৰু দুটা অনুপাতবিলাক সমান সমান হ'ব লাগিব গতিকে ইয়াৰ ক্ষেত্ৰত চোৱা এই দুটা ত্ৰিভুজ যিহেতু কি দেখুৱাব দিছে সদৃশ দেখুৱাব দিছে এ কণটো কমন কমন হৈ আছে গতিকে এইটোতো এ কণটো আছে সৰু ত্ৰিভুজটো এ কণটো আছে গোটেই ডাঙৰ ত্ৰিভুজটো এ কণটো আছে এইটো হৈছে সাধাৰণ কণ মানে দুয়োটা তিবজাতে আছে এই কণটো সাধাৰণ কণ আমি এটা পাই গ'লোঁ কণ আৰু বাকীতো কণৰ মানবিলাক সিমান দিয়া নাই গতিকে আমি বাঁহৰ কোনোবাত উলিয়াব চেষ্টা কৰিম গতিকে এই সৰুটি বস্তু আৰু গোটেই ডাঙৰটোৰ চোৱা অৰ্থাৎ আমি যদি এক্সট্ৰাকৈ লিখোঁ ইয়াতে এ ডি ই সৰু এ ডি ই টি বস্তু এ ডি ই ইটোৰ লগত সদৃশ দেখুৱাব দিছে এ বি চি এ বি চি ডাঙৰটো ডাঙৰ এ বি চি এতিয়া চব আমি এ কণটো সাধাৰণ কণ পাই গ'লোঁ দুয়োটা ত্ৰিভুজৰে এ কণটো হৈছে কমল গতিকে এতিয়া বাহু অনুৰূপ বাহু এ ডি বাহুৰ লগত এ বি সমান হ'ব সমানুপাতিক আৰু এ ই অনুপাত এ চি এইটো আমি সমান বুলি দেখুৱাব লাগিব তেতিয়াহ'লে সদৃশ ত্ৰিভুজতা সদৃশ চৰ্ত আমি পাই যাম গতিকে সেইটো দেখুৱাবৰ কাৰণে আমি এইবিলাক অনুবাদবিলাক আমি সমান বুলি পাব লাগিব আৰু সেইটোৰ কাৰণে আমাক এইখিনি বস্তু দিয়া আছে এই ত্ৰিভুজ দুটা এই সৰ্বভোম বুলি যে দিয়া আছে এইখিনিৰ পৰা আমি উলিয়াই ল'ম এতিয়া চোৱা যিহেতু ত্ৰিভুজ কি দি আছিল এ বি ই সৰ্বভোম ত্ৰিভুজ এ চি ডি ডেয়াৰ ফ'ৰ আমি আগতে বুজাই দিছিলোঁ যে বাহুবিলাক কি হয় সমান হয় গতিকে এ বি ই ট্ৰিবুজৰ ক্ষেত্ৰত আৰু এ চি ডি এ চি ডি ট্ৰুবুজৰ ক্ষেত্ৰত আমি কোনটো কোনটো বাহু সমান বুলি ধৰি ল'ম যিহেতু আমাক দিয়া আছে এইটোত আমি দেখুৱাব লাগিব এ ডি অনুপাত এ বি গতিকে এ ডি বাহুটো এ ডি বাহুটো লোৱা এইটো এ ডি আমি এ ডি বাহুটো ললোঁ এ ডি গতিকে যি দুটা আমাৰ সৰ্বভৌম দেখুওৱা আছে এ বি ই আৰু এ চি ডি এ চি ডি এইটো বস্তুটো আমি অনুৰূপ বাহুবিলাক ল'ম এতিয়া এইটো আমি এ ডি ললোঁ এইটো লোৱাৰ লগে লগে আমি সমান কেতিয়া পাম সমান কোনটো পাম এ ই এইটোৰ কোন ত্ৰিভুজৰ লগত সমান অনুৰোধ বাঢ়োঁ এইটো ত্ৰিভুজৰ এ ই এ বি এ ডি সমান এ ই আমি যদি চেপাৰেটকৈ লিখোঁ ত্ৰিভুজ দুটা ইয়াৰ পৰা যদি আমি কাটি উলিয়াওঁ এনেকৈ এইটো ত্ৰিভুজ যদি আমি ইয়াতে লিখোঁ এনেকুৱা ষ্ট্ৰাকচাৰৰ হ'ব আৰু এইফালেটো উলিয়াই ল'লে কেনেকুৱা হ'ব এনেকৈ আহি কিনে এনেকুৱা এই টু আৰু এই টু এই টু ট্ৰিভোজ কি আছিল এ ডি চি এইটো এ ই বি অৰ্থাৎ এই দুটা এই দুটা ট্ৰিভোজ কি হৈছে সৰ্ব সৰ্বসন্ম সৰ্ববি দুটা আকাৰতে ঠিক হোৱা নাই তথাপিও এইটো কাৰণে ধৰি ল'বা আৰু সমানকলে গতিকে এই বাহুটোৰ অনুৰূপ বাহু হ'ব এ ই গতিকে আমি ইয়াতে কি লিখিলোঁ যিহেতু আগতে বুজাই দিছিলোঁ জাতি পূজা যদি সৰ্বমহয় বাহুবিলাক সমান হয় অনুৰূপ বাহুবিলাক সমান হয় গতিকে এ ডিৰ অনুূপ বাহু এ ই গতিকে আমি এ ডি সমান এ বি এ ই লিখিলোঁ আৰু দ্বিতীয়তে আমাক এতিয়া ধৰিম এ চি বাহু আৰু এ বি বাহু এইটোৰ লগত এইটো বাহু অনুৰূপ বাহু হ'ব গতিকে এ বি সমান এ চি যিহেতু এইটো পুজা সৰ্বসোম অৰ্থাৎ এইটো কি বুজ আৰু এইটো পুজা সৰ্বভম সিহঁতৰ আমি অনুৰূপ বাহুবিলাক ল'লোঁ ঠিক আছে ইয়াতে ডি ই আৰু বি চি বাহু দুটা নল'লে হ'ব ডি ই আৰু এইটো দি নহয় এইটোৰ ক্ষেত্ৰত এইটো ডি ই আৰু চি ডি এইটো নেদেখিলেও হ'ব এইটো আমাৰ কোনো কাম নাই এইটো লিখা নাই গতিকে এই বাহু দুটা আমি অনুৰূপ বাহুবিলাক সমান বুলি আমি দেখি ল'লোঁ এতিয়া এইটো এক নম্বৰ দি দিলোঁ এতিয়া দুই নম্বৰ এইটো তেতিয়া চোৱা প্ৰথমতে অলপ আগতে যে বুজাই দিছিলোঁ আমাৰ সদৃশ হ'ব লাগিলে এ ডি অনুপাত এ বি এ ই অনুপাত এ চি আমি পাব লাগিব গতিকে এই দুটাৰ পৰা আমি সেইটো বস্তু উলিয়াব পাৰিম আমি এক নম্বৰক যদি দুই নম্বৰ দি হৰণ কৰি দিওঁ তেতিয়াহ'লে কি পাম একক আমি দুই দি হৰণ দিছোঁ অৰ্থাৎ এ ডি তলত আহি যাব এবি বা বক্ষ বা বক্ষবিলাক হৰণ হ'ল সৰ্বক্ষত এ আছে আৰু আমি এ চি দি আমি দুই নম্বৰী হৰণ কৰিছোঁ গতিকে এ চিটো তলত আহি গ'ল গতিকে আমি সদৃশ যিটো দেখুৱাব খুজিছিলোঁ যিটো চৰ্ত লাগিছিলে যিহেতু এ কণটো সমান বুলি আমিতো ইয়াতে দেখাই পাই আছোঁ দুয়োটা টি পূজাতে এ কণটো আছে এইটোতো এ আছে এইটোতো এ আছে গতিকে আৰু অনুপাতটো লাগে এ ডি অনুপাত এ বি গতিকে আমি এ ডি অনুপাত এ বি আৰু এ ই অনুপাত এ চি ই চি এইটো এ চি নহয় আৰু কি আছিল এ ই অনুপাত এ ই অনুপাত এ চি ঠিক আছে এ চি এইটো আমি দিয়া যিটো দিয়া আছিলে তাৰপৰা আমি এইখিনি বস্তু উলিয়াই ল'লোঁ এতিয়া জাষ্ট এইখিনি বস্তুৰ পৰা লিখিব লাগে কি কি আমি পাওঁ এতিয়া ত্ৰিভুজ এ ডি ই আৰু ত্ৰিভুজ এ বি চিৰ পৰা পাওঁ গতিকে আমাক যেতিয়া কোনো তাত বস্তু সঠিক বুলি দেখুৱাব দিছে এ ডি ই আৰু এ বি চি ই এ ডি ই আৰু এ বি চি গোটেই ডাঙৰটো গতিকে এ কণটো আমি সমান বুলি পাইছোঁ এ কণ মানে কি সৰুটোৰ ক্ষেত্ৰত ডি এ ই অৰ্থাৎ ডি এ ই ইটো কণ সমান ডাঙৰটোৰ ক্ষেত্ৰত বি এ চি বি এ চি কি কণ কমন অৰ্থাৎ সাধাৰণ কণ সাধাৰণ কণ গতিকে আমি এইটো পাৰিলোঁ এটা চৰ্ত এতিয়া অনুৰূপ বাঢ়োঁ আমি এইটোৰ পৰা এইটো আমি তিনি নম্বৰ দি দিলোঁ তিনিটো আমি ইয়াতে লিখিম এ ডি বাই এ বি সমান এ ই বাই এ চি তিনিৰ তিনিৰ পৰা পাওঁ চাইডত লিখি দিলে তোমাৰ তিনিৰ পৰা পাওক গতিকে আমি সদৃশ হ'বলগীয়া যিটো চৰ্ত আমাৰ ফুলফিল হৈ গৈছে এই কণটো এটা কণ আমি পাই গ'লোঁ সাধাৰণকণ যিহেতু এই কণটো দুয়োটা তিপুজাতে আছে গতিকে আৰু এইটো কণ পালোঁ আৰু আমি অনুৰূপ বাঢ়োঁ তাত এইটো বাহু অনুপাত এইটো বাহু এ ডি অনুপাত এ বি এ ই অনুপাত এ চি এ ই অনুপাত এ চি আমি ইয়াৰ পৰা পাই গৈছোঁ গতিকে সৰ্ব সদৃশ হোৱাৰ চৰ্ত আমি পাই গ'লোঁ দুটা ত্ৰিভুজ সদৃশ হ'ব লাগে এইটো কোনটো চৰ্ত ব্যৱহাৰ হৈছে এছ এ এছ এইটো চৰ্ত ইউজ হৈছে আৰু ইয়াতে লিখিব লাগিব একে ত্ৰিভুজ কি লৈছিলোঁ এ ডি ই সদৃশ ত্ৰিভুজ এ বি চি এ বি চি চৰ্তটো ইয়াত নহয় ইয়াতে লিখিব লাগিব এছ এ এছ তাৰমানে ছাইড এংগল ছাইড তাৰপিছত বাহু কণ বাহু এই চৰ্তৰ মতে কি হ'ব ত্ৰিভুজ দুটা সদৃশ হ'ব তো এইখিনিয়ে হ'ব ছাৰ তো নিশ্চয় তোমালোকে বুজি পাইছা যদি বুজি পাইছা ভিডিঅ'টোত তেতিয়াহ'লে এটা লাইক কৰি দিবা মানে তেতিয়াহ'লে মই বুজি পাম যে তোমালোকে মগতো বুজি পাইছা আৰু যদি বুজিবৰ কিবা অসুবিধা হৈছে নিশ্চয় কমেণ্ট কৰি জনাই দিবা আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিবা কাৰণ মই তোমালোকৰ বাবে দশম শ্ৰেণীৰ গণিতৰ সমাধানবিলাক অনুশীলনীৰ সমাধানবিলাক মই তোমালোকৰ বাবে চেষ্টা কৰিম কৰি দিবলৈ চেষ্টা কৰিম তো ধন্যবাদ ছাৰৰ বাবে